কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু কলিয়াবৰৰ সোণাৰী কামাখ্যা অঞ্চলত এতিয়া বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে। ইয়াৰ স্থানীয় ৰাইজৰ পোহনীয়া গৰু ছাগলী চিকাৰ কৰিছে, ভক্ষণ কৰিছে আৰু প্ৰতিদিনে গৰু ছাগলী চিকাৰ কৰাৰ নিচিনা এক দৃশ্য এতিয়া দেখিবলৈ পোৱা গৈছে। আৰু মই দেখুৱাইছোঁ এই সোণাৰী গাঁৱৰ পাছফালে যি পথাৰ আছে, চৰণীয়া পথাৰ আছে, ইয়াত জাক জাক গৰু এনেকৈ এনেদৰে চৰাই থাকে। কিন্তু এই গৰু এতিয়া কিন্তু গৰাকীয়ে এৰি থৈ যাব নোৱাৰে, লগতে গৰু কাষতে গৰু গৰাকীয়ে এনেদৰে ৰৈ গৰু চৰাই থাকিবলগীয়া হৈছে। কিয়নো এই যি পথাৰ আছে, পথাৰৰ কাষতে যি বনাঞ্চল আছে বা পাহাৰ আছে, এই পাহাৰতে ঢেকীয়াপতীয়া বাঘৰ পৰিয়ালে বাঁহ ইয়াত চিকাৰ কৰিবলৈ ইয়াত খাপ পিটি থাকে আৰু যিকোনো সময়তে এই চৰণীয়া পথাৰলৈ বাঘ ওলাই আহে আৰু ইয়াত চৰি থকা গৰু ছাগলী ভক্ষণ কৰিছে। ইতিমধ্যে অঞ্চলটোৰ কেইবাটাও গৰু ছাগলী ভক্ষণ কৰিছে আৰু বিগত এটা মাহ ধৰি এই যিটো অঞ্চল সোণাৰী কামাখ্যা শিলঘাট বনখণ্ড অন্তৰ্গত কামাখ্যা সংৰক্ষিত বনাঞ্চলৰ যি পাহাৰৰ দাঁতি কাষৰীয়া এই অঞ্চলটোত তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে বিচৰণ কৰা দৃশ্য ইয়াৰ স্থানীয় ৰাইজে দেখিছে। কেতিয়াবা সোণাৰী কামাখ্যা গাঁৱত, কেতিয়াবা শিলঘাটৰ ফালে যায়, কেতিয়াবা হাতীমূৰা টপাহলা আদি অঞ্চলত এই বাঘকেইটাই বিচৰণ কৰি আছে। আৰু এই বাৰিষাৰ সময়তে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘ কাজিৰঙাৰ পৰা ওলাই অহাৰ সন্দেহ কৰা হৈছে আৰু তেতিয়াৰ পৰাই এই বাঘকেইটাই অঞ্চলটোত আছে। বানৰ সময়ত কাজিৰঙাৰ পৰা ওলাই আহিছিল বাঘকেইটা আৰু এতিয়াও এই কামাখ্যা সংৰক্ষিত বনাঞ্চল দাঁতিকাষৰীয়া যি চাহ বাগিচা অঞ্চল আছে, হাবি জংঘল আছে, ইয়াতে অৱস্থান কৰি আছে বাঘকেইটাই। আৰু যিকোনো সময়তে বনাঞ্চলৰ দিশে আহে, চৰণীয়া পথাৰত চৰি থকা গৰু ছাগলী ভক্ষণ কৰিছে। ইয়াত যিহেতু ইয়াত গৰু চৰাই থকা অৱস্থাত ইয়াত গৰুৰ গৰাকীয়ে থাকে বা গৰুগৰাকীয়ে সন্ধিয়া নিজে গৰু ইয়াৰ পৰা লৈ যায়, কিন্তু গৰু এৰি থৈ যাব নোৱাৰা অৱস্থা হৈছে। কিয়নো ইয়াত যিকোনো সময়ত বাঘে আহি গৰু চিকাৰ কৰে। আপোনালোকে আৰু ইয়াত বহুত গৰু ছাগলী বাঘে খাইছে, এতিয়ালৈকে কিমান গৰু ছাগলী বাঘে খাইছে? এই ঢেৰ খায়েই আছে, আজি এমাহৰ ধৰি পৰা একে আজিলৈকে একে ঢেৰ ওচৰতে মাৰিছে। গতিকে আমি ইয়াৰ ৰখি কৰি এই আজি তিনিমাহমান হৈছে আৰু ইয়াতে আছে ঢেকীয়াপতীয়া। দেখিছোঁ গৰু চৰাই থকা অৱস্থাতে মুকলিলে আহি গৰু খেদিছে। গতিকে আহিলেও মানে ইমান এটা আহি নাই, এই দুই তিনিদিন ধৰি আছে বাৰু। বাঘ খেদিবলৈ ব্যৱস্থা লৈছে নেকি? খেদিবলৈ খাই আৰু ফৰেষ্টৰ আহি দিয়ে বম চম এনেকৈ হেৰি কৰি দিয়ে, তাৰপিছত আৰু যায় আকৌ সেই আকৌ পাছত আকৌ সেই তেনেকৈ ওলাই আৰু বনৰীয়া মানুহৰ আমাৰ গাঁৱলৈ গৈছে। গৈ এই গৰু খেদাৰ পাছতে পিছা ল'লে, গৰু ইয়াত ধৰিব নোৱাৰিলে, এই গাঁৱতে গৈ জোপা মাৰি থাকোঁতে এই দখলা বন্ধা ছাইডৰ পৰা দুই তিনিজন গৈ দেখিলে একেবাৰে নিচেই ওচৰতে, বোলো কেনেবাকে মানুহ খোৱাহেঁতেন, মানুহেই খালেহেঁতেন, তথাপিতো আৰু বাচিছে সেইকেইজন। গৰু ছাগলী বেছিয়ে পেলাইছে নেকি? উপায়টো নাই, পৰাই ৰাখিছে, নোৱাৰাইটো আৰু বেচিছে আৰু, সেইটোৱে কথা। নিশ্চয়কৈ এই যিটো অঞ্চল, এই অঞ্চলটোত যিসমূহ গৰু ছাগলী প্ৰায় একাংশ লোকে গৰু ছাগলী বেচি দিবলৈ বাধ্য হৈছে। কিয়নো গৰু ছাগলী এৰাল দিয়াৰ অৱস্থাৰ পৰাই যেতিয়া বাঘে গৰু ছাগলী চিকাৰ কৰিব, ভক্ষণ কৰিব, তেওঁলোকৰ উপায় নোহোৱা হৈছে আৰু যাৰ ফলত এতিয়া ভয় শংকাৰ মাজত তেওঁলোকে গৰু ছাগলী পুহিবলগীয়া হৈছে। মানুহৰ ঘৰৰ সমীপলৈকে বাঘ গৈছে, গোহালিলৈকে বাঘ গৈছে, ৰাস্তা পাৰ হৈ যি গড় কাপ্তানি পথ আছে এই পথ পাৰ হৈ তেওঁলোকে গোহালিলৈকে গৰু খাবলৈ বাঘ গৈছে। কিন্তু তাৰ মাজতে একাংশ এই গৰু ছাগলী পুহিছে যদিও এই বনাঞ্চলৰ কাষতে থকা যি চৰণীয়া পথাৰ, এই পথাৰত তেওঁলোকে নিজে ৰৈ গৰু চৰাই দিনটো তেওঁলোকে পুনৰ ঘৰলৈ লৈ যাবলগীয়া। আৰু তাৰ মাজতে গৰু চৰাই থকাৰ মাজতে কিন্তু বাঘে গৰু চিকাৰ কৰিছে, ছাগলী চিকাৰ কৰিছে, আৰু যাৰ ফলত এতিয়া এক আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ। বাঘে যিকোনো সময়ত বনাঞ্চলতো প্ৰৱেশ কৰিছে আৰু এই ক্ষেত্ৰত কিন্তু বন বিভাগে ইয়াত তেওঁলোকৰ কৰ্তব্য পালন কৰা দেখা গৈছে। কিন্তু এই বাঘকেইটা পুনৰ কিন্তু কাজিৰঙালৈ ঘূৰাই নিয়াৰ বাবে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আৰু যাৰ ফলত এই বাঘকেইটা এই হাবিতে আশ্ৰয় লৈ আছে আৰু যিকোনো সময়তে ওলাই আহি মানুহৰ গৰু ছাগলী ভক্ষণ কৰিছে, যাৰ ফলত এতিয়া গৰু ছাগলী বেচিবলৈ বাধ্য হৈছে সোণাৰী কামাখ্যা অঞ্চলৰ ৰাইজে। আৰু এনেদৰে এক আতংকই বিৰাজ কৰিছে যিহেতু এই অঞ্চলটোত ঢেকীয়াপতীয়া বাঘৰ এটা পৰিয়ালে আশ্ৰয় লৈ আছে, অৱস্থান কৰিছে, যাৰ ফলত আতংকময় পৰিৱেশ এই অঞ্চলত বিৰাজ কৰিছে। বিগত দুই তিনিমাহ ধৰি অঞ্চলটোত বাঘ আছে, কিন্তু এই বাঘ ইয়াৰ পৰা খেদি নিবলৈ যি ব্যৱস্থা ল'ব লাগিছিল, খেদি নিব লাগিছিল কাজিৰঙালৈ, কিন্তু সেই তাৰ ব্যৱস্থা কৰা পৰিলক্ষিত হোৱা নাই।